তই যে ইমান কথা জানা তই কেনেকে মানাই বাপা পাৰে তোক মায়ে কিমান আশা কৰি পেলাই লৈছি তই পঢ়িবি জানা মানুহ হ'ব লাগিব আৰু তই ডাক্তৰ হ'ব লাগিব আমাৰ ঘৰত ডাক্তৰ ইঞ্জিনিয়াৰ নাই ঠিক আছে তই যদি ডাক্তৰ হ'ব নোৱাৰা ইঞ্জিনিয়াৰ বুলিও হ'ব লাগিব ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰ ন আসল এনে উস্তাদ আছে তই মায়ে কৈছিল তই ডাক্তৰ হ'ব লাগিব তই ইঞ্জিনিয়াৰ হ'ব লাগিব মই ডাক্তাৰ নহওঁ মই ইঞ্জিনিয়াৰ নহওঁ কিন্তু মই চলিৰ বাবে হওঁ কি ভাল গ'ল মূৰ্খ তই পঢ়ি আছে চলিৰ বাবে হ'ব আছে অকলে বেমাৰ পাই ময়ো বেমাৰ কম দিছোঁ ঐ তই বেমাৰ কি কৰবা পঢ়া শুনা একো নাতো তাক কোন চিৰি আহিবয়ে কি মই নৰিম নৰা তো পঢ়িবা লাগবো ডাঙৰ মানুহ হ'ব লাগবো চাকৰি কৰিব লাগবো তাৰপাছত বিয়া পাতিব লাগবো তাৰপিছতে ভগৱানে দিদি চলি হ'ব তোৰ আজিলৈকে বেয়া নকৰে আমি ডাইৰেক্ট কিছুমানে আপুনি টেনশ্যন ল'ব নালাগে শুনছি না মই এটা ভাষা বনাম যাম শুনছি তই শুন চলি তই এটা কবিতা মাতা গান গা চাৰৰ লগত গান গাই শুনিবি তই কিন্তু অলপ হিচাপত থাকবি কি হিচাপত থাকবি তই পঢ়ি ডাক্তাৰ নহলি ইঞ্জিনিয়াৰ হ'বাই লাগবো তই মোবাইলটো আমাৰ কেঁচাত দি থাকে নাই মোবাইলটো লাগবেই নিদা মোক বেলেগ চলিবিলাকে কাম কৰিলি বেলেগ মাকে ঘৰত কাম কৰিলি চলি মোবাইলটো চাবা দে আমাৰ মাই মোবাইলটো মোক লাগবেই তই অকল খায়েই থাকা সেইকাৰণে লাগবে নে তোক মাই তই অলপ চাবি মোক তই বাহিৰত থাক আৰু এই মাষ্টৰো কিন্তু কিছুমান তোৰ চৰিত্ৰ ভাল নহয় দেই মোৰো সন্মান খাব দেখোন তই মোৰ কি বেয়া দেখিলি মই নপঢ়ো এই পঢ়বা লাগব তই অ ছাৰ আপুনি তাক পঢ়ক মই বাহিৰত বহি আছো অ চলি ভালকে পঢ়িবি মই কিন্তু বাহিৰৰ পৰা চাই থাকিম হ'ব চাই থাক তই চব ভাল তই চাই থাকিম মই জানো তোৰ চব দুখ নাই তই চব হ'ব জাগাই আপোনাৰ ছোৱালী কি মই যাম মই গম পাইছো অ চলি পঢ় বাপা তোক মাৰে থৈ গেল মাৰে ভাবছি মই তামান জানো মইহে জানো কিবা জানো বাপা তই হেৰি জানা নাই জানা ন গোটেই ক্লিয়াৰ হৈছে জানিব বুলি গম পাব লাগে মই তোমাক কৈছোঁ তই কবিতা জানা নাই কবিতা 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 চিম্পল দেছো কি কবিতা সুতৰ গাঁৱত কবিতাক আমাৰ দাদাই ভাল পাব সুতৰ গাঁৱৰ কবিতাক আমাৰ দাদাই ভাল পাব মই চিম্পল দাদা বাইদেউ মূৰ্খ মইতো সেই কবিতাৰ কথা কোৱা নাই কি মই কবিতা কৈছো যে অ ফুল নুফুলা কিয় গৰুৱে যে আগ খাই মই নুফুলিম কিয় গৰুটো বান্ধ হ'ব লাগে আক্ষেপ মাৰিব লৈ খালা গৰুটো আক্ষেপ নৰে বান্ধলি আৰু আক্ষেপ নৰে কি খাব ই এটা মাষ্টৰৰে ভুল ধৰে তই হেৰি জানা নাই